ইৰিটেবল বাউল পিণ্ডন এইটো প্ৰকৃততে আচলতে এনেকুৱা এটা আমি কওঁ যে ফাংচনেল বাডাৰ প্ৰকৃততে আমাৰ খোৱা খাদ্য নলীৰ পৰা আৰম্ভ কৰি যিটো পাইখানা ৰাস্তালৈকে যিডাল আমাৰ জি আই ট্ৰেক থাকে গেষ্ট্ৰ ইণ্টেচনেল ট্ৰেক বা আমাৰ থাকে তাৰ ভিতৰত বিশেষ ধৰণৰ কোনো তাৰমানে আমি যেতিয়া পৰীক্ষা নিৰীক্ষা কৰোঁতে তাত বেমাৰ পোৱা নাযায় আমি যদি পেথলজি কিবা বিচাৰো বা আমি যদি বায়পছি কৰি চাওঁ সাধাৰণতে তাত কোনো কেঞ্চাৰ বা অন্যান্য ৰোগ তাত নাথাকে সেই গতিকে আমি কওঁ যে এইটো এটা মানে ফাংচনেল বা যিটো মানে ৰিলেট ইয়াত কিছুমান কথা থাকে ধৰক কোনো এজন মানুহৰ পাৰ্চনেলিটি টাইপ এজন মানুহ খুব যদি টেনচনত থাকে তেওঁ সাধাৰণতে কি হয় পেটটো ফুলা ফুলা অনুভৱ কৰে পেটৰ বিষ হ'ব পাৰে আৰু পায়খানা কৰি দিলে পেটৰ বিষ বা পেটৰ যি অসুবিধা খিনি তেওঁ ভাল পাই যায় সাধাৰণতে পেটটো ফুলা ভাৱটো বেছিকে হয় আৰু পেটৰ বিষ পেট ফুলা আৰু পায়খানা খিনি পৰিৱৰ্তন হয় কেতিয়াবা পায়খানা টানো হয় কেতিয়াবা পায়খানা ঢিলাও হ'ব পাৰে এই ঘ এই সমস্যা খিনি সাধাৰণতে এমাহত মিনিমাম তিনিবাৰকে হয় সেইটো যিজন মানুহৰ তেনেকুৱা হয় যিটো পায়খানা কৰি দিয়াৰ পাছত তেওঁ পেটৰ অসুবিধা খিনি ভাল পাই যায় এই ধৰণে যদি একেৰাহে তিনিমাহ চলি থাকে আমি তেতিয়া অনুভৱ কৰো যে এই মানুহজনৰ হয়তো ইৰিটেবল বাৰল চিণ্ড্ৰম থাকিব পাৰে আই বি এছ ইতিমধ্যে মই কলো মানে কাৰণৰ ভিতৰত এইখিনি কোৱা গৈছে এটা গাত ব্ৰেইন এক্সিছ বুলি এটা আমাৰ নিউৰনেল কানেকচন থাকে খোৱা বস্তু মুখৰ পৰা গিলি দিয়াৰ পাছত যিডাল গৈ হজম হয় বা পাইখানা হয় সেই আমাৰ যি মানে নলিডাল থাকে সেই নলীডালৰ লগত ব্ৰেইনৰ কিছুমান নিউৰ হৰমনেল কানেকশ্যন থাকে আমি যেতিয়া মানসিকভাৱে কিবা প্ৰেছাৰত থাকোঁ বা খুব বেছি চিন্তা কৰোঁ বা টেনচন যদি আমাৰ হয় তেতিয়া কি হয় মনটো খুব ইৰিটেবল থাকে কেতিয়াবা টোপনি নাহে ভয় ভাৱ থাকে এনজাইটি থাকে সময়ত কাম আমি সম্পূৰ্ণ কৰিব লাগে সেইধৰণৰ মানুহ বিলাকৰ ক্ষেত্ৰত দেখা যায় তেওঁলোকৰ যি নাৰীডাল মুমেণ্ট থাকিব লাগে সেই মুভমেণ্টটো সাধাৰণতে দেখা যায় যে বেছিকে কি হয় তেওঁলোকৰ পায়খানা বাৰে বাৰে কৰিব লাগে ক'ৰবালৈ যাবলৈ হলে তেওঁলোকে সাধাৰণতে যে মই পায়খানা কৰি যাওঁ নেকি ৰাস্তাত গৈ পায়খানা হব নেকি এনেকুৱা এটা ভাৱ তেওঁলোকৰ মনলৈ আহে যেনে ধৰক অনুজনৰ বয়স যদি পঞ্চাশ বছৰ উৰ্দ্ধত হল আৰু তেখেতৰ যদি মানে হঠাতে এই ধৰণে মানে পায়খানা পৰিৱৰ্তন হৈছে ওজন কমি গৈছে তেজ তেজৰ মাত্ৰাটো কমি গৈছে আৰু তেখেতৰ মানে পায়খানাত কেতিয়াবা তেজ যদি যায় তেনেকুৱা ধৰণৰ হোৱাৰ লগে লগে আমি ভাবিম যে এইটো কেতিয়াও আই বি এছ নহয় অৰ্থাৎ মানে কথাখিনি ক'বলৈ হ'লে এনেকুৱা আই বি এছটো এটা ডায়েগনচিছ অৱ এক্সক্লুচন আমি যেতিয়া বাকী অসুখ খিনি নাই বুলি খাটাং হ'ম পৰীক্ষা নিৰীক্ষা কৰি কথা বতৰা পাতি তেতিয়া আমি শেষত এই পেচেণ্টজন ৰোগীজনৰ ৰোগ মানে আমি আই বি এছ বুলি ধাৰণা কৰিম আৰু এই যিটো ৰুম ফৰ ক্ৰাইটেৰিয়া ইতিমধ্যে মই কৈছো ৰুম ফৰ ক্ৰাইটেৰিয়া মানে সপ্তাহত এদিন অন্ততঃ মানুহজনৰ এই ধৰণৰ পায়খানা হেবিটটো পৰিৱৰ্তন হয় পেটৰ বিষ হ'ব পাৰে পেটটো ফুলা ফুলা হয় আৰু তেখেতে পায়খানা কৰি দিলে ভাল পাই যায় বাকী কেইটা দিন হয়তো তেখেত ঠিকেই থাকিব সেইধৰণে এমাহ যদি একেৰাহে তিনিৰ পৰা চাৰিদিন যদি ৰোগটো হৈ থাকে তিনি মাহলৈকে যদি এনেকে হৈ থাকে আমি তেখেতক আই বি এছ হোৱা বুলি ধাৰণা কৰোঁ আৰু যদি বয়সটো পঞ্চাছ বছৰৰ ওপৰত বা যদি তেজৰ পৰিমাণ কম থাকে বা যদি পায়খানাত তেজ যায় আৰু যদি ওজন কমি গৈছে তেতিয়াহ'লে আমি তেখেতক মানে সম্পূৰ্ণভাৱে পৰীক্ষা নিৰীক্ষা কৰিব লগা হয় এই পৰীক্ষা নিৰীক্ষাৰ ভিতৰত আমি তেজৰ কমি যোৱা কাৰণটো আমি চাম এই আমি ইণ্টেচাইনৰ ভিতৰত এনডস্কপি কৰি চাওঁ সাধাৰণতে ওপৰৰ ফালেদিও কৰোঁ আপাৰ যি এনডস্কপি বুলি কোৱা হয় কলৰ ফালৰ পৰা আমি কৰোঁ ল'ৰা যি এনডস্কপি বা কল'নস্কপি বুলি কোৱা হয় সেইখিনি পৰীক্ষা নিৰীক্ষা কেতিয়াবা আমি আলট্ৰাছনোগ্ৰাফি পেটৰ কৰা হয় বা চিটি স্কেনো কৰিব লগা হয় এই ধৰণৰ কৰিলে আমি তেতিয়া ধাৰণা কৰিব পাৰোঁ যে অন্য কোনো বেমাৰ নাই এতিয়া বাহিৰৰ অন্যান্য কিছুমান আৰু পৰীক্ষা নিৰীক্ষা থাকে গোটেইখিনি বাৰু কবলৈ যোৱা নাই গোটেইখিনি পৰীক্ষা নিৰীক্ষাত জি আই ট্ৰেক বা আমাৰ ইণ্টেষ্টাইনত অন্য অসুখ নাই তেতিয়া আমি যেতিয়া দেখিম যে এই লক্ষণখিনি ক্ৰাইটেৰিয়াত ফুলফিল হৈছে তেতিয়া আমি তেখেতৰ ডায়েগনচিছটো আই বি এছ বুলি আমি কনফাৰ্ম কৰো আই বি এছ যিটো অসুখ কথা আমি আলোচনা কৰিছিলো ইউটিউব বায় চিণ্ড্ৰম সেইটো প্ৰত্যেক সপ্তাহতে হয় মাহত হয় তেনেকে বহুত দিন ধৰি হৈ থাকে আৰু মানুহজনৰ কিন্তু যদিও পায়খানা বাৰে বাৰে হয় বা পেটটো ফুলি থাকে বা ডিচকমফৰ্ট হয় তেখেতৰ এটা মানসিক চাপতহে থাকে তেখেতৰ স্বাস্থ্য হানি নহয় তেখেতৰ সাধাৰণতে গাত পানীৰ বা নিমখৰ পৰিমাণ কমি নাযায় গতিকে তেখেতৰ চিকিৎসাটো খুব বেছি মানে ইমাৰ্জেঞ্চি চিকিৎসাটো সাধাৰণতে দৰকাৰ নহয় তেখেতৰ প্ৰথম কথাটো হ'ল আমি তেখেতক অসুখটোৰ বিষয়ে ইনভেষ্টিগেশ্যন কৰি তেখেতৰ যে অন্য ৰোগ নাই হোৱা আই বি এচে হৈছে আমি সেই কথাখিনি তেখেতক ভালকে বুজাই দিব লাগে বুজাই দি যেতিয়া আমি কওঁ যে এইটো বেমাৰ আপোনাৰ বাঢ়ি নাযায় বা এইটো বেমাৰ আপোনাৰ স্বাস্থ্য হানি নহয় আপোনাৰ কোনো কেঞ্চাৰ বা অন্যান্য অসুখ হোৱাৰ কাৰণে আপোনাৰ ভয় নাই আপুনি বেছিকে চিন্তা কৰিব নালাগে আৰু কিছুমান খোৱা খাদ্যভাসটো আমি কিছু পৰিমাণে কৰিবলৈ দিব লগা হয় কেতিয়াবা কিছুমান খোৱা বস্তু কিছুমান মানুহে খালে পাৰ্টিকুলাৰ শাক পাচলি এনেকুৱা কিছুমান থাকে খালে কেতিয়াবা পায়খানা বেছি হয় প্ৰত্যেকজন মানুহৰ ক্ষেত্ৰত একে নহয় গতিকে তেখেতৰ লগত আলোচনা কৰি পেলাই খাদ্যভাসটো অলপ পৰিৱৰ্তন কৰিবলৈ দিব লাগে পৰাপক্ষত ঘৰতে খাব সিজোৱা বস্তুবিলাক খাব আৰু তেখেতৰ মানসিক তেনেকুৱা ষ্ট্ৰেছ ফেক্টৰ থাকে এক্সাৰচাইজ আমি আৰু মানসিকভাৱে আমি চিকিৎসক হিচাপে অলপমান পৰামৰ্শ দিব পাৰো যে আপুনি এই ৰোগটোৰ কাৰণে চিন্তিত নহ'ব আপোনাৰ অনিষ্ট বিশেষ নহয় আৰু সেইখিনি কথা ভালকে বুজাই দিলে আৰু সৰু সুৰা আমাৰ কিছুমান মানে ঔষধ থাকে যিখিনি আমি ৰোগীক সাধাৰণতে দিওঁ সেইখিনি কৰিলে আই বি এছ ৰোগীৰ পৰা ৰোগীয়ে সাধাৰণতে কিছুমান অসুখ থাকে যেনেকে ডায়েৰিয়া হ'ল বা কেতিয়াবা কিছুমান ইনফেকশ্যনৰ পাছত কিছুমান মানুহৰ নাৰীডালৰ নৰ্মেল যিটো মুভমেণ্ট যিটো মানে ধৰণে নাৰীডালে এটা আমি খোৱা বস্তু খাই দিলে ভিতৰলৈ গুচি যায় ভিতৰত নাৰীডাল লৰচৰ কৰি থাকে খোৱা বস্তুবিলাক হজম হৈ গৈ থাকে আৰু এদিনৰ পিছত পাছদিনাখন মানুহৰ পাইখানা সেই নাৰীডালৰ কিবা পেটৰ ইনফেকচন হোৱাৰ পিছত কম দিনৰ কাৰণে এটা ইৰিটেবিলিটি হব পাৰে যিটো আমি এটা মানে ইনফেকচন ৰিলেটেড আই বি এছ বুলি কওঁ সেই ধৰণৰহে কেতিয়াবা কিছু ক্ষেত্ৰত কিছু পেচেণ্টত পোৱা যায় কিন্তু আই বি এছ হোৱা ৰোগীৰ সাধাৰণতে কোনো কমপ্লিকেশ্যন নহয় যদি পৰিয়ালত কাৰোবাৰ আমাৰ ক্ষুদ্ৰান্ত বা লাৰ্জ ইণ্টেষ্টাইনৰ যদি কেঞ্চাৰ হৈছে সেই পৰিয়ালৰ লোকৰ বয়স যদি পঞ্চাছ বছৰ উৰ্ধত হৈছে তেখেতৰ যদি তেজো কমি গৈছে ওজন কমিছে পায়খানাত যদি তেখেতৰ তেজ গৈছে সেইধৰণৰ যদি আমি তেখেতৰ লক্ষণ দেখা পাওঁ তেতিয়া লগে লগে ৰোগীজনক আমি পৰীক্ষা নিৰীক্ষা কৰি পেলাই তেখেতৰ অন্যান্য বেমাৰ কিবা আছে নেকি আমি খাটাং হ'ব লাগে আৰু তাৰ সেই বেমাৰ যদি কিবা ধৰা পৰে সেই বেমাৰৰ চিকিৎসা দিব লাগে কিন্তু আই বি এছৰ পৰা বিশেষ কমপ্লিকেশ্যন সাধাৰণতে হোৱা দেখা নাযায় যিহেতু ইতিমধ্যে মই কলো ইয়াৰ নিৰ্দিষ্ট কাৰণ বুলি নাথাকে গতিকে আমি সচৰাচৰ আমাৰ নিজৰ যিখিনি দায়িত্ব দিনটোৰ যিটো দায়িত্ব আমি যিখিনি কাম আমি জুকিয়াই ল'ব লাগে যে আজিৰ দিনত মই এইখিনি কাম কৰিম গতিকে মই ইমান সময়ত আমুক মোৰ চাকৰি জেগা পাবই লাগে সেই মই অকণমান আগতীয়াকে কামখিনি আৰম্ভ কৰিব লাগে যদি মই শেষৰ ফালে ফালে মই শুই উঠাটো যদি মই দেৰি কৰোঁ মোৰ হাতত সময় পোন্ধৰ মিনিটহে আছে গতিকে পোন্ধৰ মিনিটত মই গৈ পাবই লাগিব মই বাছ ধৰিব লাগিব সেই তেনেকুৱা যেতিয়া আমাৰ ষ্ট্ৰেছ ফেক্টৰ থাকিব এই ধৰণৰ ৰোগটো সাধাৰণতে বেছিকৈ দেখা যায় যিবিলাক বেছি এম্বিচিয়াছ মানুহৰ ক্ষেত্ৰত আমি দেখা পাওঁ তেওঁলোকৰ অকণমান এই ধৰণৰ ইৰিটেবিলিটি বেছি থাকে আৰু তেওঁলোকৰ আই বি এছ হোৱা চান্দে আজিৰ তাৰিখৰ যিখিনি মানুহৰ কম্পিটিটিভ মাইণ্ড যিবিলাকে বাহিৰলৈ যাব মই মোৰ একাডেমিক গ্ৰথ হ'ব লাগিব মই ইমানখিনি ইনকাম কৰিব লাগিব আমি গাড়ী ঘোৰা কিনিব লাগিব ইত্যাদি বিভিন্ন ধৰণৰ যেতিয়া আমাক মানে মানসিক ষ্ট্ৰেছে আমাক ষ্ট্ৰেছৰ কাৰক হিচাপে আহি পৰে তেনে ক্ষেত্ৰত মানুহৰ এই ধৰণৰ আই বি এছ হোৱাৰ মানে বেছিকৈ দেখা পোৱা যায় গতিকে নিজৰ জীৱনটো জীৱন শৈলীটো আমি এটা নিৰ্দিষ্ট ধৰণে আমি এটা মানে আগতীয়াকে প্ৰিপেয়াৰ কৰিব লাগে যাতে মই এই ধৰণে কৰিম এই মাহত মই এইখিনি কাম কৰিম বা মই কাইলৈ মোৰ চাকৰিলৈ ইমান সময়ত যাব লাগিব ইমান সময়ত মই উঠিম এটা নিত্য নৈমিত্তিক যি দৈনন্দিন মোৰ ডিউটি খিনি সেইধৰণে এটা জুকিয়াই লৈ পেলাই এটা মানে বিশেষভাৱে যদি আমি আগুৱাই যাব পাৰো এই ধৰণৰ ষ্ট্ৰেছ ফেক্টৰে আমাৰ মনত অপকাৰ নকৰি পেলাই আমাৰ এই ধৰণৰ ৰোগৰ পৰা হাত সাৰি থাকিবলৈ আমাৰ অসুবিধা হব